দেউতাক এই কঁঠাল গুটিয়া বোলা শনিটোৱে ধৰিছে, পইচাবিলাক যাতে ধ্বংস নহয় তাৰ কাৰণে বন্ধ কৰি দিছো। হাও তেওঁ খাবা লাগিব। খাবা লাগিব কি? নিৰ্ভাৰ কাৰ পানী এখান হিচাপ থৈ দি তই। এখন লওকচোন, মোক এই 300 টকা নালগে। কিয় এ? আপোনালোকে 300 টকা দি ধনী হৈ থাকিব, মই আজি পাৰে আপোনালোকৰ ঘৰত কাম কৰিব নাহো। পিছে এটা কথা, কিছুমান মানুহ আছে বৰ হিংসুক কৰেহে, বৰ পলত্ৰিছ কৰেহে ফল। এই আৰু এটা কথা, অ পবিত্ৰ হৃদয় হান যাৰ, অ ভগৱান সদায় সহায় তাৰ। হয় ৰে, একদম ঠিক কথা কৈছে। আঙুঠিটো কাৰ, আপোনাৰ নে আপোনাৰ দেউতাকৰ? কাগজখনত লিখিছো। ইয়াত লিখা মতে আপোনাৰ দেউতাকৰ? হয়, দেউতাৰে আছে। এ কঁঠাল গোটা উঠি যাম দে অৰ্মেয়া, জ্যেষ্ঠ নাগৰিক বুলি বেছি ভাব দি থাকে, হাত ফাটি যাব। ৰ'ব, কঁঠাল গুটিয়াক দোষী সাব্যস্ত কৰাত অকণমান অসুবিধা আছে। কি অসুবিধা আছে জানিব পাৰিম নেকি? আপোনাৰ দেউতাক মানে ৰামেশ্বৰ চুতীয়াটো সৰু ল'ৰা নহয় যে কঁঠাল গুটিয়াই ঠগি পেলাই সোণৰ আঙুঠিটো লৈ যাব পাৰিব? মোৰ দেউতা বহুত সহজ সৰল মানুহ। সেইবুলি বুৰ্বক, আই মিন মানসিকভাৱে বিকাৰগ্ৰস্ত লোকটো নহয়, তেখেত এজন সুস্থ সবল শীতল মস্তিষ্কৰ মানুহ। অঁ, কঁঠাল গুটিয়াক উঠাই আনি লকাবাত ভৰাই গুৰলা গুৰলকৈ পিটিব পাৰিম, মই এতিয়াই পিটিম। কিন্তু তাৰ বাবে আপুনি বেলেগ এখন লেখা দিব লাগিব। কি বুলি লিখিব লাগে লেখপটা? দেখ এখন লেখা মাৰি। কেনেকৈ লিখিব লাগিব? ৰামেশ্বৰ চুতীয়া এজন মানসিকভাৱে বিকাৰগ্ৰস্ত লোক। এয়া হ'ব দা, সেনেকেই লিখি দিব, দেখে। থানাত মই যি লিখি দিব লাগে লিখি দিছোঁ, এতিয়া কি কৰে নকৰে আপোনালোকৰ কথা। চাহ একাপ খাই যাওক। ধন্যবাদ, নাখাওঁ। খাকে কে নাখে, নাম নিছে এতিয়া নাখে। ইয়াত মই পানী এটুপিও নাখাওঁ। আচল কথা কি জানো না বাপু, তুহুন তো আর এর সাবেক মানুহ নহয়। কি মানুহ নহয় পেহি? এ সাবেক মানুহ নহয় তাকে কলু। এ সাবেক তো কি বস্তু পেহি? সাবেক মানে তোমার, তুহুন তার মানে এরে নহয়। নহয় কি অহা ঘর আসল ঘর? এতে পামর ডরে আস, এই কঁঠাল গুইটা কিন্তু এরে সাবেক মানুহ। তাতে কি হল? কেস দিবা গেছি দেশুন কাবার বুদ্ধি শুনি, কথাটো কিন্তু সিমেন ভাল হোৱা নাই। অ পেহি, আটা গোটে মস্ত ডাঙৰ ঘটনা আছে। কি হে? এই বুদেশ্বৰ দাহাতে যে গুৰুৰ ওপৰত কেছ দিছে। মই নাই দিয়া নহয়, বৰলাহে দিছে। তাকেতো ক'লো, মানুহ মাখা গোটাই জুমে জুমি কৰি আছে। কিয়? গোটাই মানুহগিলা গোটাই গৰম হৈ আছে। অ ৰজনী দাদা হাতেতো পেটটো উলে উলে দম দি আছে। কাক দম দিছে হে? এনে আচকাই গালি পাৰি আছে, ফাৰামৰ মানুহ এফালে লোকেল মানুহ ওপৰত কেছ দি পেয়াইছি। চানা পিটিক উঠাই নিলি, চাই ল'ম দুয়োকে। দুয়োকে মানে কাৰ কথা কৈছে? মাষ্টাৰ দাদা আৰু আপোনাৰ কথা। বকক যায় এফালে, আপোনালোকৰ ঘৰতে আজি ৰাতিটো থাকিব লাগিব। বৰ ভয় লগা কথা হ'ল নহয়, আৰু বৰলাকো ইয়াতে ইয়াতে ৰাখিব লাগিব। নহ'লে এটা কাম কৰোঁ, বৰলাক ফোন এটা কৰি হেড ছাৰৰ ঘৰতে থাকিবলৈ কওঁ। বৰ বেয়া কথা হল নহয়, তাকেইতো সাংঘাতিক বেয়া কথা কৈছে। ঐ দুষ্টি, শুনাচোন শুনা, তুমি এটা কাম কৰা, তুমি হৰমায়াক কোৱা যে কঁঠাল গুটিয়াক অন্ততঃ আজি উঠাব নালাগে। অঁ হয় নেকি? ঠিক আছে দিয়া, ঠিক আছে, মই কৈ দি আছোঁ। অঁ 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 হেৰা, কি হৈছে হে? এ কি হৈছে পিছত কম ৰ'বা, নম্বৰটো দিয়া। কাৰ? এ হৰমায়া নম্বৰটো দিয়া হে। এ ৰ'ব, এইটো দক ল, ধৰি থাকা। ও পেহি, কি ভাবি আছে এটা এতিয়াৰ পেৰে? চুতীয়া মাষ্টৰে কেছ দিলাক দেচোন,
কঁঠাল গুইটাক যদি থানাৰ পৰা বান্ধি নেই ৰজনী আহো সুদাই এৰব ৰতিও বোলে গজ্জি আছে ইয়ে ৰতি খুৰাৰো ইমান খং আছে অহি মস্ত তেজি বস্তু নগাঁও থাকতে দিগে নাহাল লগ আছিল না সেই ধৰি তাৰ সাহস ও খেত ধৰি ৰতি খুৰাই মদফালক অমিতা বুলি কয়ে কি মদফালক অমিতা কয়ে অহিতনে বাটৰ পেৰে গেৰে ফেলে মোক কয়ে অ বোৱাৰী তোমালোকৰ মদফালৰ গাছডালত অমিতা এটা পকি আছে ইটা চৰাইয়ে খালে ও আদা আমাৰ ভাষা কয়ে আদা নগাঁৱৰ ভাষা কয়ে অহি হেনে এনে খং ইনঠে আৰু খং উঠলি গতে মস্ত খং আৰু যদি তাৰ খংটো উৎফা লাগে মনোজাৰ কন্দৰ পথ ধৰি ৰাখবা পাৰবা নহয় কাই যাব নেকি হে পেহি হব তো মোৰ গতে চিন্তা হৈ আছে অ তাৰমানে গুৰুকো ভাল পোৱা মানুহ আছে আছে তো ৰজনী আহো চানা পিতি বুলি মাতে চানা পিতেকক যদি ধৰি বান্ধি নেই কিয় খং উৎফয়ে হৰমাই কিবা কৰব নেকি হে পুলিচকে ক নকৰে দেচোন কিন্তু মাষ্টৰ আৰু বুধে বাপাক মাৰব বয়া কথা হব এ যি হৈ হৈ থাকক দে আমি তিৰি মানুহ ক'ত কাক আগ্ৰীবা যাবি এ দুৱাৰ ঘৰ বান্ধি সোমাই থাকিব লাগিব মোৰ গোটেই বিচনাৰ তলত সোমাই থাকিম তোৰ মেকুৰী কলিজা নে কিয় ইমান ভয় খাই আছ যে তই হা লাজ নালাগে তোৰ এই মস্ত চেহেৰাটোলৈ তই ইমান ভয় খাৱ মাইকী মানুহৰো সাহস তোতকৈ বেছি ঠাট্টা কৰিছ তই মোক পাল্লাত পৰা নাইতো মই বহুতবাৰ পাল্লাত পৰিছোঁ কেনেবাকে যদি কঁঠাল গুটিয়া পুলিচে উঠাই নিয়ে নহয় আমাৰ দুইটাকে কাকো সোধাই নেৰে কি কৰিব সিহঁতে পেহীয়ে কৈ যোৱা নুশুনিলি আটাইবোৰ গৰম হৈ আছে আমাৰ ওপৰত আমি চাই থাকিম আমিও মাৰিম ইহঁতে এগালমান আহিব থাকক দাখন লৈ দুয়োজনে ওলাই যাম কি কৰে কৰকচোন চোৰৰ বিপক্ষে কেছ দিব নোৱাৰো ইমান অৰাজক হোৱা নাইতো দেশখনত কাটি পেলাম তই যি কৰিবি মহলে কাজিয়া কৰিব নোৱাৰো দেই খাৰু পিন্ধি বিচনা তলত বহি থাকিবি যি কৰিব লাগে মই কৰিম মিহিৰাম চুতীয়াই হক কথাত কাকো ভয় নকৰে অ মাষ্টাৰ অ আছে না ঘৰত নামতে দেখোনাই ফল না ঘুমতি হা ভাও দিয়াই আরে সুতিয়া মাস্টার ও উঠে গা বেলা দিপার হল দেখুন ও গুরু এ তালা মারা ঘর তো কাকাতা বাড়ি আছে কি তালা হা ও এত দেখো হাও ও দেখছ মালমাই সংস্কৃতত মোৰ তালা চালা চকুতে পৰা নাই হা ফল আহক আহক তাতে বহিব জ্বলা কি হে বাপু এই ৰাতি চাৰিটামান মই ভাত খালোঁ ভাত খাই বাগাত দিলোঁ বাহিৰৰ পৰাইতো সনা ধৰ আৰু দিগামে মাতবা ধৰিছে অ চানাপিতি অ চানাপিতি হা মই বোলো কোনি আই অ আমি দা অ উঠা উঠা কিয় আই ঐ ইয়াতে ঘুমবা নালাগে দা আমাৰ চৰা ঘৰৰ বিচনাখনত ঘুমাই থাকিবা কিবা ভূমিকম্প চুমিকম্প আৰু কথা আছিল নেকি মই সেনেকৈ ভাবিছিলোঁ কানা হ'বা পিছতহে গম পালোঁ এই চুতীয়া মাষ্টাৰৰ বাপাক বুঢ়া চুতীয়াৰ আঙঠিটো লুপ্ত কৰা বুলি অ মোক থানাত কেছ দিছে হা ফল তাকেতো হে আমিও দুই কথা পাতি আছোঁ ৰবা বাপু ইয়ে সেইগিলা আমি আগতে জানো ৰব গুৰু আপুনি ঘুমটি যাই থকা মানুহটোক দিগা মাৰো চোনা ধৰে কিয় উঠে দিলাক তাকেও নাজনে আপুনি পুলিচে এৰেষ্ট কৰিব বুলি অঁ হা বাই অ বাই চপা ৰাতি ঘুমটি নাহিল হা এখন গাঁৱত আৰু তুমি থাকি পাইছ ফল অ পৰক উপকাৰ কৰাৰ ফল এনেই হৈ ক'ত গেল চুতীয়া মাষ্টাৰ তেওঁ কোনোবা ফালে উৰি আছে নেকি কি কথা কয় হে পেহী মাষ্টাৰ দাদা মৰ্ণিং ৱাকত গৈছে আৰু বুদেশ দাদা ঘৰত অকলা থাকি ভয় লাগে কাৰণে মাষ্টাৰ দাদাৰ লগতে গৈছে আও অ ভয় কৰিব লাগে মই তান্ধে আৰু কিয় ভয় কৰে অ চানা পিতিৰ ওপৰত কেছ দিছা বুলি ৰজনী দাদা আৰু খুটলে খুৰাই খং উঠি থকা শুনি কি কৰব বুলি বুদেশ দাদা ভয় কৰি আছে বাচ্চা হা ইটা কেনে বাইছা হা
এই খুটলে আৰু ৰজনীৰ আগত যদি পৰে দৌকৈজি মাৰিব খাটাং। এই খুটলে খুটলে নাওমান খুতুৰ মুতুৰ হ'ব পাৰে গদহা, তাৰ খং কিন্তু মাৰাত্মক। ঐ মই গুৱাহাটীক যাওঁ, দৌকে কৈ দিবা খুটলেৰ আগত যদি পৰে খুটলে ঐ সিহঁতক ধবাই ফেলাই দিব ফল। ঐ মলমাই চাহ নাখাওঁ দা, তোমাৰ চাহগিৰি ৰখিলি ইফালে মই মতাৰ ফেল কৰিম, আহোঁ দা ফল। ভয়তে গুৱাহাটীত গেলে মায়ো পুলিচক মস্ত ভয় কৰে গোটাই গুৰুই। আজি ইটা কামত আপোনাৰো দিগদাৰি হ'ব আৰু লগতে মোৰো দিগদাৰি হ'ব দকচোন। আজিৰ পৰা আৰু মালতী কামত নাহে। মই লগ পাইছিলোঁ, মোৰ তালৈ আহিব, আপোনাৰ ইয়ালৈহে নাহে হেনো। হয়না, তপত ভাতত ধৰাই খাইতো একলা মস্ত বদমাছ বস্তু জানে না। যোৱা মাহত তাই মোৰ ঘৰত, মই মালতী বৌৰ মুখেৰে আটাইবোৰ কথাই শুনিছোঁ, তেওঁ কোৱা কথাখিনি যদি সঁচা হয় আপোনালোকে কিন্তু বহুত বেয়া কাম কৰিছে। হা হা, হয়তো মোৰ গাতে দুখ হ'ল, কাম নকৰিলেও পইচা দিব লাগিব। সেইবোৰ খাটি খোৱা মানুহ খুৰীদেউ, আপোনালোকেহে মানা কৰিছে, তেওঁতো নিজে নোহোৱাকৈ থকা নাই। কাম কৰক বা নকৰক তেওঁ প্ৰাপ্যখিনি দি দিব, মই আহোঁ। শুনলাক পুলিচনীৰ কথা? শুনিলো, অকল শৰমায়ে নহয় পৃথিৱীৰ সমস্ত মানুহে সেই একেটা কথাকে ক'ব। শুনা, তাই যিকেইটা পইচা পায় হিচাপ কৰি দি দিয়া। হা, কালি শিৱৰাত্ৰি পূজা, তাই আজি মোৰ ঘৰত কাম এৰি দিছি, মই তাই কিয় পইচা দিম হে? হে ইণ্ডালি পইচা দিম। ৰবা, তেতিয়া হৰমায়ে নি এনেকৈ চুচৰে লকপত থবগৈ তেতিয়া গম পাবা। হৰমায়াই? হয়, মালতীয়ে গৈ থানাত কেছ দিয়ক, হৰমায়ে তোমাক চুচৰে নি এই লকাপত থওক। মই কিন্তু উলিয়াই অনাত নাই দেই, কৈ থলো। ঐ কি হ'ল তোৰ, পাগলৰ নিচিনা হাঁহি আছ যে? হাঁহি উঠিছো এটা কথা। কি কথাত হাঁহিছ? গুটলে কাবোলা মানুহজন মস্ত শকতাৱল গছলং মানুহ বুলি ভাবিছিলো, পিছে তেনে চুটি চাপৰ মানুহ, এনে ভয় খাই আছিলো। হয়তো কি কথা কলি অ, হা চুটি চাপৰ মানুহৰ সাহস নাই বুলি ভাবিছ? ঐ তাৰ মস্ত সাহস আছে, ৰচোন মইতো চুটি চাপৰ মানুহ, মোৰ কি সাহস নাই? নহয় মানে চুটি চাপৰ মানুহৰ খংটো উঠিলে ভয়টো কমকৈ লাগে দেচোন। ঐ বুৰ্বক, ঐ পৃথিৱীৰ ভিতৰত এজনে মহাযোদ্ধা আছিল, নেপোলিয়ন বোনাপাৰ্ট, তেওঁ চুটি চাপৰ মানুহ আছিল, মনত ৰাখিবি। অ কি কৰছ হে বাপু? এক খুটলেকাৰ খঙৰ বিষয়ে বুজাই আছো। অবে এক খুটলেৰ বিষয়ে ভালকৈ বুজাই দিয়কচোন। অ হৈ দে বাপু, মাষ্টৰ বাপাই বয়া কথা কোৱা নাই, খুটলেন মস্ত সাহস, তুমি যদি তাক দম দিছ সি ভিৰ ভিৰে দৌৰব, তুমি ভাববা সি পললাক। অ নহয়, সি দাও সেনান বাগেল, দাও সেনানি তোমাক দম দিব, তুমি পলবা বাধ্য হৈ যাবা। অ পেহী, ডাঙৰ চিন্তা হৈ গ'ল নহয়। কিহৰ চিন্তা হে? মই আজি স্কুললৈ কেনেকৈ যাম এতিয়া? আহিছে আহক আহক। অ ভণ্টি, মই এটা বৰ বিপদত পৰি গেলো হা। কি হ'লনো? তোমাৰ তাকে কাম কৰিব আহো বুলি ক'লো যদিও ইতা মই কাম কেংকে কৰো? কিয় এখেতসকলো মই ঘৰ দিয়া চত কিবা নৰো। বাপ্পা অ, ইমান বাহাদুৰি নামাৰ বিয়ে মালতী, ইমান বাহাদুৰি ভাল নহয় কিন্তু। ভালে হওক বা বয়াই হওক, মই আপোনালোকৰ ঘৰ দিয়া চত কিবা নৰো। আৰু ৰচোন ৰ, আমি ইমান বেয়া কাম কৰিলো যে তই আমাৰ ঘৰৰ চোতালত ভৰি নিদিওঁ বুলি প্ৰতিজ্ঞা কৰি পেলালি। ইটাকাত মাটি থিয় হৈ আছে বা, এয়া অকমান মনমান থাকাচোন। গইনি আইছি ইটা ছাঙত তুলি ধোৱা দি থাকক যাই। চোৱাচোন হৰমায়া খুৰীৰ কথা, এখন ঘৰৰ মাটি চত কি, মই তোমাৰ তাতে কেনেকৈ কাম কৰিব পাৰোঁ? হ'ব দিয়ক, মই নোৱাৰো কি ক'ম। কি হ'ব দিয়ক হা, তুমি পুলিচি মানুহ হিচাপে কিবা ন্যায় কথা এটা ক'বা নৰ? কৈছোতো আপোনাৰ 500 টকাটো আপোনাক দি দিবলৈ কৈছো। এতিয়াই দিম ৰ, এই তাইৰ 500 টকাটো মানে মই লগতে লৈ আছিলোঁ, গাঁৱত লৈ থৈ আহিলোঁ,
ঐ দিম আসুন ভিতর আগে দক পাছত মই যাম এইজনেও মানে রহ রহ মই আনি আছো ও ভান্তি এনে 500 টাকা তো দিবা খোজা কম ভাল কাম করলা কে জানো না নে জানো না এই 500 টাকা তো নে দালি আমার মাই দিয়ারে কম কাটাকাটি করলা কই কম খং মাই দিয়ারো তুমি তো জানোই হয় হয় শুনকচোন আপনি 500 টাকা তো লই ভিতরলে আহিব যা আসো যা এলি কি হল এ মেডাম এলি হুদি পেলে একবার ঘরৰ পৰা আহিবা লাগিব হে কেনে যাবি আজি তো দেৰিয়ে হল খালি পুৱা যায় ভাতিবেলা আহিম পাগলা হৈছে নাকি তই কি আহে হৰমে যাবা দিলো মই তোক যাবা দিবা নৰো মেডামে যাবা দিলি আপনি যাবা নিদবা কুদি হে হৰমে তোক যাবা নেদে আই কি আহে খালি শিৱৰাত্রি নহয় নেকি বান্দাই ৰাজ্যস্থলী মদ খাব ভাং খাব অত কাই যা তত কাই যা ও কণ্ট্ৰলে কৰিব পাৰিবা নহয় খালি শিৱৰাত্রি পূজা তে এনাই কলো নাকি তো এই কালি এটা কাম করিম দে থানাতে এখান ঠগি বাতিম এ খোটা অলপ বনাব পারলেও বনালো নবনলিও দুই শিলিম ভাং যোগাড় করিম অ ভগবানের পড়াত বলি দুই দাম মারিম তো আপনি একলাই যি করে করে থাকব মেদামে গম পালি দিব মজা যাও আই কালির দিন তো ভগবানরে মাপ হরমিয়া কুনি আই মই নাম নাজনো তাই এইবোৰ কেপ কেপাই থাকি লাভ নাই এইটো ধৰ তোৰ পাবলগীয়া এখিনি তোক দিলো এতিয়া তই ক কাম কৰিবি নে নকৰ আগৰ হিচাপ কিলাৰ হ'ল হাই ইটা যদি নতুনকে হিচাপ কৰি কামত লগাই কাম কৰাত আছো হাও আৰু কি নতুন হিচাপে তোৰ আমি টকাৰ এক টকা বাৰে দিবা পাৰবা নহয় ওহো মই পইচা বাৰে দিয়াৰ কথা কোৱা নাই হে হুৰি কোনটো কথা কবা যায় আছো আপোনালোক দুয়ো বুজি পোৱা নাই এ মৰ দেই কি বুজাব বিচাৰিছ ভালকে বুজাই কচোন মাহত তিনদিন তিৰি মানুহ এনাই ছুটি দিবা লাগিব এই ৰবা তিনদিন ছুটি দিব লাগে দিলো তাৰ মাজত হস্কিল মস্কিল দুই একদিন লাগবা পাৰে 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 তেইতে কিন্তু টাকা কাটবা নৰে তাৰ মানে চাকৰি আল্লা মানুহ যি মাহত চাৰি দিন ছুটি পায় তো কহেনকে মাহত চাৰি দিন ছুটি লাগব লাগাতো খাটাং তিনদিনতো লাগবয়ে একদিন নিজৰ হাতৰ পেৰে মুত কিমান হল খুৰা হা তিনি একে চাৰি দিন অ ঐ মই তোৰ ছুটি এপ্ৰুভ কৰি দিলো হ'ব কিন্তু কি কৰিবি এনেকেই কাম কৰিব লাগিব তই চিন্তা কৰচোন মোৰ অৱস্থাটো এইজনী মানুহৰ লগত জীৱনৰ আধা বয়স পাৰ কৰিলো মোৰ কি হৈছে ঐ যা যা কামত লাগি যা আপনি আরো একবার খুঁড়ি না একে খুঁড়ি আর কি খুঁড়িব লাগে নহয় এনকে মুখ পেক্ত কথা শুনি কাম করি ভাল নালগে খুড়া ঐ আমার ধনী যা আর যদি নাংমেন দেরি করা মা আধা দিনের পয়সা কাটিম কিন্তু এইবো মানে এই মালতি কি চিন্তা করি আছো হেই মা শুন হয় চিন্তা করব না লাগে যা কামত লাগে থ্যাঙ্ক ইউ সামতো থ্যাঙ্ক ইউ যা প্রভু কি টেনশন ও হরমে আলিক বাতত লাগাল পাইছ না নাই পোয়া কলে গৈছে চকত গেছি রবা ও এটা কথা সি কিন্তু কালি ঘরত যাবা খুঁজি আছে তুমি কিন্তু ভুলতো পারমিশন নেতা মোকো বহুদিনৰ পৰা কৈ আছে যাব দিয়ক ৰাতিপুৱাই গৈ আবেলি আহিব কলে হল পাগলা হৈছে নেকি তুমি কি কৈছে আপুনি হে আগৰ বাবতে ক গেলা বয়া নাপাদা মই কবা খুজিছিলো কি ক ক কি কব হৈছিলে কালি মদ ভাংখ পূজা কম হাল্লা হব উফ কাইলৈতো শিৱৰাত্রি পূজা মই যে একদম পাহৰিছিলো তে আমাক মানুহ লাগবো হে আৰু এটা কাম কৰিম দে আমি থানাত এখন ঠগি দিম দে না কি কোৱা দিব দিব থানাটো শৰাই এখন দিব হৰমে এটা কাম কৰো দে মনত থকা হতে ঠগি যোগাৰখিনি লৈ আহোঁ দে যাওক
বৰলা কাই ঐ বৰলা কাই বৰলা কাই ছোৱালী দেখিলে পচন্দ লাগি যায় পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই